হেল্ল' গাইছ, কি খবৰ? তো গাইছ, আজি ফাৰ্ষ্ট নিউজটো হৈছে ডিব্ৰুগড় ষ্টেট বেংকৰ যিটো ভিডিঅ' ভাইৰেল হৈছে, আপোনালোকৰ হয়তো বৰ্তমান ফেচবুক বা ইনষ্টা ছ'চিয়েল মিডিয়াত পাই আছে। সেইজন মানুহ যিজন মানুহে এজন মহিলাৰ লগত কিছুমান অশ্লীল আচৰণ কৰি থকা দেখিবলৈ পোৱা গৈছিল। তো সেইজন মানুহ এজন অভিনয়ৰ লগত জড়িত থকা মানুহ হয়। যিখন ধাৰাবাহিক চলি আছিলে বেগম জান, সেইখনতো তেখেতে অভিনয় কৰা বুলি আমি গম পাইছোঁ। তো সেইজনক, অৰ্থাৎ সেই মানুহজনক বৰ্তমান ডিব্ৰুগড় পুলিচে আটক কৰিছে আৰু বৰ্তমান ডিব্ৰুগড় পুলিচৰ জিম্মাত আছে। তো গাইজ, নেক্সট নিউজটো হৈছে আই লাভ ট্ৰেভেল এণ্ড ফটোত বিকাশ চেত্ৰী ৰিলেটেড। তো বিকাশ চেত্ৰীৰ ফটো, বিকাশ চেত্ৰীৰ ফটো এজন নগাঁৱৰ ল'ৰাই, যিজন ল'ৰাই ৱাল পেইণ্ট কৰিছে, এখন ৱালত বিকাশ চেত্ৰীৰ ফটো পেইণ্ট কৰিছে, আঁকিছে আৰু তাতে আই লাভ ট্ৰেভেল এণ্ড ফুড বুলি লিখিছে। আৰু সেই ল'ৰাজনৰ নাম হৈছে বিশাল। আৰু সেইটোৰ ওপৰত বিকাশ চেত্ৰীয়ে ৰিয়েক্ট কৰিছে, ইনষ্টাগ্ৰামৰ ষ্টৰি এটা দিছিলে। তো ষ্টৰিটোত কি ক'লে, সৰু ভিডিঅ' ক্লিপটো আমি চাই লওঁ। আপোনালোকক মই কি বুলি ধন্যবাদ দিম, মোৰ ভাষা নাই ধন্যবাদ দিবলৈ। আপোনালোকে মোক ইমানখিনি, আজি ইমান বছৰৰ পৰা ইমানখিনি মৰম ভালপোৱা দি আহিছে, মই গোটেই জীৱনটো আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ হৈ থাকিম। মই এনেকুৱা একো কাম কৰা নাই যে মোক লৈ কোনোবাই ফটো বনাওক বা কিবা কৰক। মই একো, মই ইয়াৰে যোগ্যতাও নহয়, মই এইটোও জানো। মই জাষ্ট ভিডিঅ' বনাওঁ, নৰ্মেল ট্ৰেভেল ভিডিঅ' বনাওঁ, আপোনালোকক এণ্টাৰটেইনমেণ্ট অকণমান দিবলৈ চেষ্টা কৰোঁ। নগাঁৱৰ এজন ভাইটি বিশাল নাম, আৰু তেওঁ এটা ৱালত ইমান ধুনীয়াকৈ মোৰ ফটো আঁকিছে, মোৰ দেখা পাই মানে মই আচৰিত হৈছোঁ। যোৱাকালি মই পাইছিলোঁ, পইচাটো দিয়া নাছিলোঁ কাৰণ মই ৰাইড কৰি আছিলোঁ। তে মই এই ফটোখন দেখা পাই মানে ইম'চনেল হৈ গৈছিলোঁ। মই একো এনেকুৱা কাম কৰা নাই। হিমা দাস, লাভলীনা বৰগোহাঁই, তেওঁলোকৰ কথা বেলেগ। তেওঁলোকে অসমৰ কাৰণে নাম কঢ়িয়াই আনিছে, তেওঁলোকে ডাঙৰ ডাঙৰ খেল জিকি আহিছে, মেডেল পাইছে। মই একো এনেকুৱা কাম কৰা নাই যে মোৰ ফটো এনেকৈ ৱালত বনাব বা এনেকুৱা কৰিব। তথাপিতো আপোনালোকে মোক ইমানখিনি মৰম ভালপোৱা দিছে, তাৰ বাবে মই গোটেই জীৱনটো আপোনালোকক ধন্যবাদ দি থাকিব, গোটেই জীৱনটো আপোনালোকক মই ধন্যবাদ দি থাকিব লাগিব। আৰু ভাইটিৰ, মই ভাইটিজনে ইমান ধুনীয়াকৈ, ইমান কষ্টৰে সেই ছবিটো বনাইছে, মোৰ চাই মানে বহুত বেছি ভাল লাগিছে। আৰু ইয়াৰ পৰা গৈয়ে মই সেই য'ত বনাইছে নগাঁৱৰ মেইন টাউনতে, এড্ৰেছটো একজেক্টলি মই নাজানো, মই সুধিব লাগিব এড্ৰেছটো, সেই তাতে মই যাম ধুনীয়াকৈ। আৰু আপোনালোকক সকলোকে তাতে গৈ মই লগ পাম নগাঁৱত। থেংক ইউ ছ' মাছ বিশাল ভাইটি, লাভ ইউ। তো গাইছ, নেক্সট নিউজটো হৈছে মুস্তাফিজুর রহমান রিলেটেড। তো মুস্তাফিজুর রহমানৰ এটা ৰিচেণ্ট ভিডিঅ', যিটো ভিডিঅ'ৰ নাম হৈছে বুকু ভৰি আছে মৰম, সেই ভিডিঅ'টো কপিৰাইট ইছ্যুৰ কাৰণে কিছুদিনৰ সময়ৰ কাৰণে বা কিছু সময়ৰ কাৰণে ইউটিউবত নাছিলে। যেতিয়া ইউটিউবৰ পৰা নোহোৱা হৈ গৈছিল কিছু সময়ৰ কাৰণে, তেতিয়া বহুতে হয়তো আগতে ডাউনলোড কৰি থৈ দিছিল আৰু সেই ভিডিঅ'টো ৰি আপলোড কৰিছিলে। আৰু কিছুমানে হয়তো ডাইৰেক্ট ভাইটি মিউজিক কোম্পানী বুলি নতুন ফেক চেনেল খুলি কিনে সেই ভিডিঅ'টো আপলোড কৰিছিলে। তো সেইটোৰ ওপৰত মুস্তাফিজুর রহমানে রিয়েক্ট করেছে আর সেইসকলের উপর কি ব্যবস্থা লব, একটা ভিডিও ক্লিপ শেয়ার করেছে, সেই ভিডিও ক্লিপটা আমি চাই লো। বন্ধুসকল নমস্কার, এটা সৰু আপডেট দিব লাগা আছে আপোনালোকক। কথাটো হ'ল কি, মোৰ যোৱাকালি মোৰ যিটো বুকু ভৰি আছে মৰম ভিডিঅ'টো অফ আছিলে, ইউটিউবত নাছিলে, বাৰু কিবা ব্যতিক্ৰমৰ বাবে ইউটিউবত নাছিলে যোৱাকালি দিনটোত। আৰু ঠিক তেতিয়াই বহুকেইজনে মোৰ বুকু ভৰি মৰম গানটো কপি কৰি লৈছিলে আৰু লগে লগে আপলোড কৰিছিলে, আৰু কিছুমান চেনেলত কিছুমান ভিডিঅ' ভিউজো আহিছে ভালে। মই কথাটো কওঁ যে ভিডিঅ' কপি কৰিছে মোৰ পাৰ্মিশ্যন নোহোৱাকৈ, আৰু লগতে চেনেলৰ নাম দিছা হোৱাইট মিউজিক কোম্পানী। ত' এইটো এটা ক্ৰাইম কৰিছা, যিয়ে কৰিছা বাৰু, সকলোকে কৈ আছোঁ, যিয়ে কৰা নাই তেওঁলোকক কোৱা নাই বাৰু। ত' এতিয়া চাওক, মই মোৰ CMS টীমকো কোৱা নাই, মই নিজে গানকেইটাত ষ্ট্ৰাইক লগাম এতিয়া লাইভ, এয়া কেমেৰাৰ সন্মুখত যিকেইটা গান যিকেইজনে লৈছে মই সেইকেইজনক ষ্ট্ৰাইক লগাই আছোঁ। এয়া চাওক আপোনালোকে, বন্ধুসকল এয়া চাওক, এয়া মোৰ চেনেল, মই ইয়াতে কোনো ধৰণৰ মেনুৱেলি এড কৰা নাই, মই কেৱল অট'মেটিক যি ডিটেক্ট কৰিছে মোৰ ইয়াতে কপিৰাইট ছেকশ্যনে, মই সেইটো হেৰি কৰিম। এইটো চাওক, ভুকুভৰি আছে মৰম চেনেল।